শান্তিৰ নোবেল বিক্ৰী হ'ল ইউক্ৰেইনৰ অশান্তিৰ বাবে। ইউক্ৰেইনৰ শৰণাৰ্থীৰ বাবদ ব্যয় হ'ব নোবেল বিক্ৰীৰ ধন। ৰুছ নোবেলজয়ী ডিমিত্ৰী মুৰাটভে বিক্ৰী কৰিলে নোবেল বঁটা। 807 কোটি টকা মূল্যত বিক্ৰী হ'ল এই শান্তিৰ নোবেল। 2021ৰ শান্তিৰ নোবেলজয়ী সাংবাদিক ডিমিত্ৰী মুৰাটভ। ইউক্ৰেইনত ৰাছিয়াৰ আক্ৰমণৰ ঘটনা 4 মাহেই হ'ল, কিন্তু যুদ্ধৰ অৱসান ঘটাৰ কোনো উমঘাম নাই। ইউক্ৰেইন আক্ৰমণৰ বাবে সমগ্ৰ বিশ্বই ৰাছিয়াক গৰিহণা দিয়াৰ মাজতে এই আক্ৰমণৰ নিন্দা কৰিছে 2021ৰ শান্তিৰ নোবেল বিজয়ী ডিমিত্ৰী মুৰাটভে। মুৰাটভ মুখ্য সাংবাদিক ৰূপে থকা নভয়া গেজেটা ৰাছিয়াই নিষিদ্ধ কৰিলেও শান্তিৰ নোবেলজয়ী সাংবাদিকজন এতিয়া ব্যস্ত হৈ আছে ইউক্ৰেইনৰ যুদ্ধই স্থানান্তৰিত কৰিবলৈ বাধ্য কৰোৱা শিশুসকলক উদ্ধাৰ আৰু জীৱন ৰক্ষাৰ কামত। ইউক্ৰেইন যুদ্ধৰ ফলত দেশান্তৰিত প্ৰায় 1,40,00,000 লোক। ইয়াৰে প্ৰায় 35,00,000 লোক পলায়ন কৰিছে পোলেণ্ডলৈ। আন প্ৰায় 10,00,000 লোকে আশ্ৰয় লৈছে ৰোমানিয়াত। 24খন দেশত আছে 10 সহস্ৰাধিক ইউক্ৰেইনৰ শৰণাৰ্থী। দেশান্তৰিত হোৱা লোকসকলৰ শিশুসকলৰ অৱস্থা অধিক শোচনীয় হৈ পৰিছে। তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি আহিছে সাংবাদিক ডিমিত্ৰী মুৰাটভে। শান্তিৰে নোবেল বঁটা নিলামত বিক্ৰী হোৱাৰ পিছত সংগৃহীত ধন জমা হ'ব ইউনিচেফৰ শিশু শৰণাৰ্থী ৰক্ষণাবেক্ষণত। ৰাছিয়াৰ নাগৰিক ডিমিত্ৰী মুৰাটভৰ এই কাৰ্য এতিয়া প্ৰশংসিত হৈছে বিশ্বজুৰি। ইণ্টাৰনেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।